তারপিছতে মই শব্দ পালো 30 সেকেন্ড যোৱাৰ পিছত বিছনাত শব্দ পাইছো মোৰ গাড়ীখনত কোনোবাই মাৰি আছে ধূপ ধাপ শব্দ হৈ আছে। তেতিয়া মই আৰু ধুমাধুম উঠিব বিচাৰিছো আৰু উঠিব যাওঁতে তেতিয়া মোৰ ঘৰৰ মানুহজনে কৈছে এতিয়া ৰব আপুনি উঠিব নালাগে অকলে দিগদাৰ হব পাৰে কোনোবাই আহিছে আৰু শিল দলি আছে ঘৰত। তেতিয়া ওচৰতে আমাৰ অফিচত থকা ল'ৰাজনে মই ফোন কৰিলে আপুনি উঠকচোন, তেওঁ লগে লগে উঠিলে, উঠি পেলাই যেতিয়া চাইছে আমিও এফালে দৌৰা দিওঁ, দেউতা উঠিলে ইফালে গলো, তেতিয়া তেওঁলোকে অলৰেডি ইফালৰ পৰা পলাই গ'ল। আৰু এই এই ঘটনা হোৱাৰ আগত ৰাতি 8:30 মান বজাত মোৰ যোৱা ৰাতি আৰু 8:30 মান বজাত তেতিয়া মই বাঘবোৱালী পৰা যেতিয়া মই ঘৰৰ অভিমুখে আহি আছিলোঁ, তেতিয়া তাৰে এজন ল'ৰা খাইৰুল বুলি কয়, এজন ডকাইত আছিল আগত, এতিয়া ড্ৰাগছৰ গোটেই সাম্ৰাজ্য গঢ়ি তুলিছে, গোটেই এৰিয়া আমাৰ বেয়া কৰি দিছে। তেওঁ তেওঁ বিজেপি কৰ্মী হয় আৰু তেওঁ কৈছে কংগ্ৰেছ কৰ্মীসকলে যিসকলক পাওঁ ঠেং চেং ভাই নি, যিহেতু কালি তহঁতে ইয়াত মিটিং দিছ ৰঙাগড়া পঞ্চায়তত, তাত কালি মিটিং দিছে, আমি চামগুৰি পঞ্চায়তৰ মিটিং আমাৰ গেন্ধালিত হৈছে, তেওঁলোকে তেওঁ মোক তেনেকে ধৰণৰ কথা কৈছে। আৰু তেতিয়া মই এইবিলাক কথা শুনা নাই, মই চব ল'ৰাবিলাক কৈছো তহঁতে মাত নিদিবি, কোনোবাই আমাক গালি পাৰক, তোমালোকে কাজিয়া নকৰিবা, তেওঁলোকে পাৰিছে আমি এটা কাৰণে শুনিবা, এটা কাৰণে উলিয়াই দিব লাগে। আমি ঘৰত আহি গলো, পিছত তেওঁ তাৰ পৰা মানে মোক মাৰিবৰ কাৰণে তাৰ পৰা লাঠি লৈ পেলাই আহি আছে আমাৰ ঘৰ পেলাই আহিব। তেতিয়া মোক দুজন মানে ফোন কৰিছে, তোক তো মাৰিবৰ কাৰণে ই গৈ আছে, তই অলপ সাৱধানে থাকিব। মই কৈছো মোৰ ঘৰত মই আছো, সি আহক মোৰ ঘৰত মোক যদি মাৰিব আছে। তেতিয়া 2-3জন মানুহে তাক আগুচি পেলাই লৈ গুচি গল আৰু তেওঁ মোক প্ৰাণে মৰাৰ ভাবুকি সেই সময়ত দি আছিল। গোটেই ৰাইজে শুনিছে আৰু গোটেই গাঁৱৰ মানুহখিনিয়ে কব। আচবাবসমূহ ভাঙিছে মোৰ আৰু ধৰণে কিবা কিবি ভিতৰৰ গ্লাছ আছে, লুকিং গ্লাছ আছে, চব ভাঙিছে। আৰু আমি যেতিয়া লগে লগে যদি ওলাই আহিলো তেতিয়া মানে আমাক ধৰণৰ আক্ৰমণৰ মানে লক্ষ্য কৰি ল'লে হয়। কিমানজন মানুহ আছিলে মানুহ? তেতিয়া আমি দুজন মানুহে গম পাইছো দৌৰিছে, যেতিয়া দুজন দৌৰিছে আৰু তেওঁলোকৰ লগত মানে অস্ত্ৰ আছিল, যিহেতু যিজন মানুহ এই মানে আমাক প্ৰাণে মাৰাৰ ভাবুকি দিছে তেওঁ অলৰেডি এজন মানে পেডলাৰ হয় আৰু যিহেতু এটা ডকাইত আছিল আগতে। হয়, আপোনাক 2:55 হৈছিলে আৰু মই তেতিয়া বাহিৰত ওলাইছিলো, বাহিৰৰ পৰা ওলাই পেলাই মই যেতিয়া পেচাব কৰি ভিতৰলৈ গৈছিলো, তাৰপিছতে মই শব্দ পালো 30 সেকেণ্ড যোৱাৰ পিছত বিছনাত শব্দ পাইছো মোৰ গাড়ীখনত কোনোবাই মাৰি আছে ধূপ ধাপ শব্দ হৈ আছে। তেতিয়া মই আৰু ধুমাধুম উঠিব বিচাৰিছো আৰু উঠিব যাওঁতে তেতিয়া মোৰ ঘৰৰ মানুহজনে কৈছে এতিয়া ৰব আপুনি উঠিব নালাগে, অকলে দিগদাৰ হব পাৰে কোনোবাই আহিছে আৰু শিল দলি আছে ঘৰত। তেতিয়া ওচৰতে আমাৰ অফিচত থকা ল'ৰাজনে মই ফোন কৰিলে আপুনি উঠকচোন, তেওঁ লগে লগে উঠিলে, উঠি পেলাই যেতিয়া চাইছে আমিও এফালে দৌৰা দিওঁ, দেউতা উঠিলে ইফালে গলো, তেতিয়া তেওঁলোকে অলৰেডি ইফালৰ পৰা পলাই গ'ল। আৰু এই এই ঘটনা হোৱাৰ আগত ৰাতি 8:30 মান বজাত মোৰ যোৱা ৰাতি আৰু 8:30 মান বজাত তেতিয়া মই বাঘবোৱালী পৰা যেতিয়া মোৰ ঘৰৰ অভিমুখে আহি আছিলোঁ, তেতিয়া তাৰে এজন ল'ৰা খাইৰুল বুলি কয়, এজন ডকাইত আছিল আগত, এতিয়া ড্ৰাগছৰ গোটেই সাম্ৰাজ্য গঢ়ি তুলিছে, গোটেই এৰিয়া আমাৰ বেয়া কৰি দিছে। তেওঁ তেওঁ বিজেপি কৰ্মী হয় আৰু তেওঁ কৈছে কংগ্ৰেছ কৰ্মীসকলে যিসকলক পাওঁ ঠেং চেং ভাই নি, যিহেতু কালি তহঁতে ইয়াত মিটিং দিছ ৰঙাগড়া পঞ্চায়তত, তাত কালি মিটিং দিছে, আমি চামগুৰি পঞ্চায়তৰ মিটিং আমাৰ গেন্ধালিত হৈছে, তেওঁলোকে তেওঁ মোক তেনেকে ধৰণৰ কথা কৈছে। আৰু তেতিয়া মই এইবিলাক কথা শুনা নাই, মই চব ল'ৰাবিলাক কৈছো তহঁতে মাত নিদিবি, কোনোবাই আমাক গালি পাৰক, তোমালোকে কাজিয়া নকৰিবা, তেওঁলোকে পাৰিছে আমি এটা কাৰণে শুনিবা, এটা কাৰণে উলিয়াই দিব লাগে। আমি ঘৰত আহি গলো, পিছত তেওঁ তাৰ পৰা মানে মোক মাৰিবৰ কাৰণে তাৰ পৰা লাঠি লৈ পেলাই আহি আছে আমাৰ ঘৰ পেলাই আহিব। তেতিয়া মোক দুজন মানে ফোন কৰিছে, তোক তো মাৰিবৰ কাৰণে ই গৈ আছে, তই অলপ সাৱধানে থাকিব। মই কৈছো মোৰ ঘৰত মই আছো, সি আহক মোৰ ঘৰত মোক যদি মাৰিব আছে। তেতিয়া 2-3জন মানুহে তাক আগুচি পেলাই লৈ গুচি গল আৰু তেওঁ মোক প্ৰাণে মৰাৰ ভাবুকি সেই সময়ত দি আছিল। গোটেই ৰাইজে শুনিছে আৰু গোটেই গাঁৱৰ মানুহখিনিয়ে কব। এই ঘটনাটো কিমান সময়ত সংঘটিত হৈছে? এই গাড়ী ভঙাটো ৰাতি 3:55 মিনিটত। গাড়ীৰ লগতে কি কি ক্ষতি হৈছে? গাড়ীৰ লগতে সাধাৰণ মানে গাড়ীৰ ভিতৰৰ আচবাবসমূহ ভাঙিছে মোৰ আৰু ধৰণে কিবা কিবি ভিতৰৰ গ্লাছ আছে, লুকিং গ্লাছ আছে, চব ভাঙিছে। আৰু আমি যেতিয়া লগে লগে যদি ওলাই আহিলো তেতিয়া মানে আমাক ধৰণৰ আক্ৰমণৰ মানে লক্ষ্য কৰি ল'লে হয়। কিমানজন মানুহ আছিলে মানুহ? তেতিয়া আমি দুজন মানুহে গম পাইছো দৌৰিছে, যেতিয়া দুজন দৌৰিছে আৰু তেওঁলোকৰ লগত মানে অস্ত্ৰ আছিল, যিহেতু যিজন মানুহ এই মানে আমাক প্ৰাণে মাৰাৰ ভাবুকি দিছে তেওঁ অলৰেডি এজন মানে পেডলাৰ হয় আৰু যিহেতু এটা ডকাইত আছিল আগতে। হয়, যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।